কাৰণে অত্যন্ত ভাল দিন। আমি সৰুৰে পৰা প্ৰথমেতো সাধুকথাৰ নায়িকা হিচাপে সকলোৱে জানিছিলোঁ জয়মতীক। আমি যেতিয়া অলপ ডাঙৰ হ'লোঁ তেতিয়া গম পালোঁ যে এইটো কোনো সাধুকথাৰ নায়িকা নহয়, এগৰাকী ব্যক্তি সৰুৰে আছিলে, জাতিৰ কাৰণে চিন্তা কৰি, ৰাজ্যৰ কাৰণে চিন্তা কৰি, স্বামীৰ কাৰণে চিন্তা কৰি নিজৰ জীৱন ত্যাগ কৰিছিলে। এই ত্যাগৰ এনেকুৱা উদাহৰণ খুব কম পোৱা যায় ইতিহাসত। গতিকে আমি সকলোৱে জয়মতীৰ গুণ গাওঁ। আমি এগৰাকী মহিয়সী নাৰী হিচাপে আমি সকলোৱে সন্মান কৰোঁ। আজি অত্যন্ত ভাল খবৰ যে জয়মতী ডাঙৰীয়ানীৰ যি এই জন্মস্থল মাদুৰী, তাতে আমি সমন্বয় ক্ষেত্ৰ বনাবলৈকে আজি আহিব পাৰিছোঁ আৰু আধাৰশিলা স্থাপন কৰিছোঁ। আশা ৰাখিছোঁ আৰু এই অনুষ্ঠানটোৱে জাকতজিলিকা ৰূপ ল'ব আৰু আমাৰ চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আহোমসকলৰ যি ত্যাগ, আহোমসকলৰ যি নেতৃত্ব, তেখেতলোকৰ অসমৰ প্ৰতি যি অৱদান, তাক জাকতজিলিকা কৰিবলৈ যথেষ্ট ব্যৱস্থা হাতত লৈছে। সকলোৱে জানে লাচিত বৰফুকনক আমি কেনেকৈ দেশৰ আগশাৰীৰ যিগৰাকী বীৰ, তেখেতৰ নাম অলপ ক'ৰবাত নহয় ক'ৰবাত বুৰঞ্জীত সীমিত হৈছিল, তেখেতক আগুৱাই লৈ যাবলৈ কি পদক্ষেপ ইতিমধ্যে হাতত লৈছোঁ। এই ক্ষেত্ৰত আমি আৰু কাম কৰিব লগা আছে। আকৌ কৈছোঁ, আহোমৰ যথেষ্ট অৱদান আছে। আমাৰ স্বৰ্গদেউ চুকাফাক আৰম্ভ কৰি আজিৰ প্ৰজন্মলৈকে অসমৰ অসম নিৰ্মাণত, ৰাষ্ট্ৰ নিৰ্মাণত তেখেতলোকৰ এই যি ঐতিহ্যশালী গৌৰৱ বা বুৰঞ্জী, তেখেতলোকক তাৰ কাৰণে তাক প্ৰতিস্থাপিত কৰিবলৈ, সুপ্ৰতিষ্ঠিত কৰিবলৈ আৰু নিশ্চয়কৈ কাম কৰিব লাগিব, ভৱিষ্যতেও কৰিম। সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ। কাৰণে অত্যন্ত ভাল দিন। আমি সৰুৰে পৰা প্ৰথমেতো সাধুকথাৰ নায়িকা হিচাপে সকলোৱে জানিছিলোঁ জয়মতীক। আমি যেতিয়া অলপ ডাঙৰ হ'লোঁ তেতিয়া গম পালোঁ যে এইটো কোনো সাধুকথাৰ নায়িকা নহয়, এগৰাকী ব্যক্তি সৰুৰে আছিলে, জাতিৰ কাৰণে চিন্তা কৰি, ৰাজ্যৰ কাৰণে চিন্তা কৰি, স্বামীৰ কাৰণে চিন্তা কৰি নিজৰ জীৱন ত্যাগ কৰিছিলে। এই ত্যাগৰ এনেকুৱা উদাহৰণ খুব কম পোৱা যায় ইতিহাসত। গতিকে আমি সকলোৱে জয়মতীৰ গুণ গাওঁ। আমি এগৰাকী মহিয়সী নাৰী হিচাপে আমি সকলোৱে সন্মান কৰোঁ। আজি অত্যন্ত ভাল খবৰ যে জয়মতী ডাঙৰীয়ানীৰ যি এই জন্মস্থল মাদুৰী, তাতে আমি সমন্বয় ক্ষেত্ৰ বনাবলৈকে আজি আহিব পাৰিছোঁ আৰু আধাৰশিলা স্থাপন কৰিছোঁ। আশা ৰাখিছোঁ আৰু এই অনুষ্ঠানটোৱে জাকতজিলিকা ৰূপ ল'ব আৰু আমাৰ চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আহোমসকলৰ যি ত্যাগ, আহোমসকলৰ যি নেতৃত্ব, তেখেতলোকৰ অসমৰ প্ৰতি যি অৱদান, তাক জাকতজিলিকা কৰিবলৈ যথেষ্ট ব্যৱস্থা হাতত লৈছে। সকলোৱে জানে লাচিত বৰফুকনক আমি কেনেকৈ দেশৰ আগশাৰীৰ যিগৰাকী বীৰ, তেখেতৰ নাম অলপ ক'ৰবাত নহয় ক'ৰবাত বুৰঞ্জীত সীমিত হৈছিল, তেখেতক আগুৱাই লৈ যাবলৈ কি পদক্ষেপ ইতিমধ্যে হাতত লৈছোঁ। এই ক্ষেত্ৰত আমি আৰু কাম কৰিব লগা আছে। আকৌ কৈছোঁ, আহোমৰ যথেষ্ট অৱদান আছে। আমাৰ স্বৰ্গদেউ চুকাফাক আৰম্ভ কৰি আজিৰ প্ৰজন্মলৈকে অসমৰ অসম নিৰ্মাণত, ৰাষ্ট্ৰ নিৰ্মাণত তেখেতলোকৰ এই যি ঐতিহ্যশালী গৌৰৱ বা বুৰঞ্জী, তেখেতলোকক তাৰ কাৰণে তাক প্ৰতিস্থাপিত কৰিবলৈ, সুপ্ৰতিষ্ঠিত কৰিবলৈ আৰু নিশ্চয়কৈ কাম কৰিব লাগিব, ভৱিষ্যতেও কৰিম। সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ।